Hello friends, welcome to my channel Joy Technicals and News. আজি আপোনালোকক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা নতুন নোটিছ আহিছে যেটো আপোনালোকৰ ফৰ্ম ফিলআপৰ ওপৰত আহিছে আৰু সেই নোটিছখনৰ সম্পৰ্কে আপোনালোকক সবিশেষ এই ভিডিঅ'টিত জনাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোক যদিহে মোৰ চেনেলটো নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো, শেয়াৰ কৰিব ভিডিঅ'টো আৰু এটা লাইক কৰিবলৈ নাপাহৰিব। বৰ বেছি দীঘলীয়া নকৰো, ডাইৰেক্টলি মই পইণ্টলৈ যাওঁগে কিহৰ ওপৰত আপোনালোকৰ নটিফিকেশ্যন আহিছে। সো আপোনালোকক মই প্ৰথম নটিফিকেশ্যনটো দেখাই লৈছো। ইয়াত আপোনালোকে দেখিছে নোটিছ ৰিগাৰ্ডিং অনলাইন ফৰ্ম ফিলআপ ফৰ এনৰোলমেণ্ট ইনটু ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন 2022। অৰ্থাৎ যিসকল ফাৰ্ষ্ট সেমিষ্টাৰৰ আছিল ফৰ্ম ফিলআপ তেওঁলোকৰ হয় ৰেগুলাৰখিনিৰ কাৰণে। সো এইটো এটা নোটিছ আহিছে বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আচলতে, আৰু ইয়াত কিহৰ কথা উল্লেখ কৰিছে গোটেইখিনি আপোনালোকে জানিবলৈ পাব। গতিকে আপোনালোকে চাই যাওক ভিডিঅ'টি। সো প্ৰথম কথাটো হৈছে ইয়াত আপোনালোকে অলৰেডি দেখিলেই নোটিছ ৰিগাৰ্ডিং অনলাইন ফৰ্ম ফিলআপ ফৰ এনৰোলমেণ্ট ইনটু ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন 2022। আৰু ইয়াত যেতিয়া তললৈ স্ক্ৰল ডাউন কৰিব ইয়াত আপোনালোকে দেখা পাই যাব অনলাইন ফৰ্ম ফিলআপ ফৰ এনৰোলমেণ্ট। এইটো ফৰ্ম ফিলআপৰ যিহেতু নটিফিকেশ্যন হয় 12 তাৰিখে আহিছে। দিছ ইজ ফৰ ইনফৰ্মেশ্যন টু অল কনচাৰ্ন ডেট দ্য ৱেব পৰ্টেল ফৰ অনলাইন ফৰ্ম ফিলআপ ফৰ এনৰোলমেণ্ট ইনটু ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ এক্সামিনেশ্যন 2022 for the following programs under Dibrugarh University will be open for those candidates who get admitted into first semester program in 2022 under new CBCS regulations 2018. So it is a notification hoy online form fill up or karone aru jihokol first semester regular student humaise ba jihokol admission loise teolukor karone har teolukor ji portal hetu open hadhante koribo oti hunkale aru jihokol first semester hoy CBCS or teolukor yat ki asolte program ase etu sai lobo paribo MA in anthropology, Assamese, applied psychology, economics, education, English, geography, history, mathematics, philosophy, pol science, sociology, statistics, language, women studies, mass communication and performing arts. অর্থাৎ MA এর কারণে হয়তো। সো MA যিখিনি ফার্স্ট সেমিস্টার আছে সেইসকলৰ ফর্ম ফিল আপ। MSc in anthropology, applied geology, biotechnology, bioinformatics, chemistry, geography, life sciences, mathematics, physics and statistics এইখিনি। MCom in marketing and finance, MTech in petroleum exploration and production, MCA, MSW, MSc Tech in applied geology, Master of Library Science, PGDCP এই গুটেকিটা। এটা কেনেকৈ কৰিব আপোনালোকে কৰিবৰ কাৰণে প্ৰথমতে আপোনালোকে dibrugarh.in ত যাব লাগিব। তাত ৰেজিষ্ট্ৰেচন যেটো বাটন আছে তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে ভালদৰে পঢ়ি ল'ব গোটেই কথাখিনি। তাৰ পিছত ৰেজিষ্ট্ৰেচন যেটো লগইন বাটন আছে তাত ক্লিক কৰিব আৰু প্ৰি ৰেজিষ্ট্ৰেচনৰ ট্যাবটোত ক্লিক কৰি দিব। তাৰ পিছত তাত ডিটেইলছ আপোনালোকে ভৰাব। তাৰ পিছত ৰেজিষ্টাৰ বাটনত ক্লিক কৰিব। ৰেজিষ্টাৰ বাটনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰ আৰু ইমেইল যেহেতু দিব লাগিব আপোনালোকে। সো হেতু যেটো আপোনালোকে দিব হেতু পিছত যেহেতু চেঞ্জ কৰিব নোৱাৰে, সো ভালকৈ আপোনালোকে দি দিব। তাৰ পৰা আপোনালোকে লগইন উইথ ইউৰ মোবাইল নম্বৰ এণ্ড পাছৱৰ্ড, মোবাইল নম্বৰ পাছৱৰ্ড দি কিনে লগইন কৰিব। লগইন কৰাৰ পিছত পাৰ্সোনেল ডিটেইলছ তাত ভৰাব, ফটো সিগনেচাৰ দিব। আৰু ফটো সিগনেচাৰ দিয়াৰ পিছত আপোনালোকে সম্পূৰ্ণ সেই যেটো ইলেক্টিভ কোৰ্স আছে তাত হেতু সিলেক্ট কৰিব। সিলেক্ট কৰাৰ পিছত সেভ কৰিব। তাৰ পিছত পাছপোৰ্ট সাইজ যেটো ফটো দিব হেতু লেটেষ্ট দিব, অৰ্থাৎ আপোনালোকে নতুনকৈ উঠাই দি দিব। আৰু সিগনেচাৰটো আপোনালোকে ডাইৰেক্টলি তাত আপলোড কৰি দিব। ফটোগ্ৰাফটো আপোনালোকৰ আচলতে যেটো গ্ৰেড শীট আপোনালোকৰ আহিব সেই গ্ৰেড শীটত আপোনালোকক যেহেতু দিব, গতিকে ৰিসেন্ট আপোনালোকৰ ফটোটো দিয়াটো দৰকাৰী। প্লিজ ওয়েট ফৰ দ্য ভেৰিফিকেশ্যন এণ্ড এপ্ৰুভেল অফ অনলাইন এক্সামিনেশ্যন ফ্ৰম ইউৰ কনচাৰ্ন ডিপাৰ্টমেণ্ট চেণ্টাৰ কলেজ ইনষ্টিটিউট। আপোনালোকে ৰ'ব লাগিব অলপ সময়, কাৰণ আপোনালোকে যেতিয়া ফৰ্ম ফিল আপ সেই প্ৰথম পাৰ্টটো কমপ্লিট কৰিব, সেভ যেতিয়া আপোনালোকে সেভ কৰাৰ পিছত আপোনালোকৰ সেই ফৰ্মখন এপ্ৰুভ কৰিব আপোনালোকৰ চেণ্টাৰ বা আপোনালোকৰ ইনষ্টিটিউট বা আপোনালোকৰ ডিপাৰ্টমেণ্টে। সো যেতিয়া এপ্ৰুভ কৰিব, এপ্ৰুভ কৰাৰ পিছত আপোনালোকে ইয়াত কৈছে প্লিজ কণ্টেক্ট দ্য ডিপাৰ্টমেণ্ট চেণ্টাৰ কলেজ অৰ কনচাৰ্ন ইনষ্টিটিউট ছ' ডেট দ্য প্ৰচেছ অফ অনলাইন এক্সাম ফৰ্ম ফিল আপ কেন বি কমপ্লিটেড উইদিন দ্য স্পেচিফিক টাইম। আপোনালোকে সেই সেভ কৰাৰ পিছত আপোনালোকে কণ্টেক্ট কৰিব ডিপাৰ্টমেণ্ট বা আপোনালোকৰ যি চেণ্টাৰ আছে তাত কণ্টেক্ট কৰিব। কণ্টেক্ট কৰাৰ পিছত তেওঁলোকে আচলতে যাতে সোনকালে হয় তাৰ কাৰণে তাৰপৰা প্ৰিণ্ট আউট লৈ ল'ব আপোনালোকে, আৰু প্ৰিণ্ট আউট কৰি কিনে আপোনালোকে ডেপজিট কৰিব। ডেপজিটৰ যিটো ফৰ্ম সেইটো আপোনালোকে ৰাখি ল'ব। আৰু এইটো আপোনালোকৰ গোটেইখিনি আপোনালোকে কৰিব লাগিব। এইখিনি এইখিনি আছিলে আপোনালোকৰ প্ৰথম কথা। তাৰপিছত আপোনালোকৰ যিটো ফিজ সেই ফিজটো হয়তো ইয়াত উল্লেখ কৰিব। সো এইটো চাই দিছোঁ আপোনালোকৰ। এতিয়া কেতিয়া আপোনালোকৰ ডেট হয়। এনৰোলমেণ্ট ফৰ্ম বাই দ্য ষ্টুডেণ্টছ উইল বি এক্টিভেটেড ফ্ৰম 12/10/2022 পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ যাব 21 তাৰিখলৈকে। এপ্ৰুভ কলেজে বা ইনষ্টিটিউটে আপোনালোকক কৰিব 12/10/2022। এনৰোলমেণ্টৰ লাষ্ট ডেট হৈছে 21/10/2022, অৰ্থাৎ 21 তাৰিখলৈকে আপোনালোকে কৰি থাকিব পাৰিব। আৰু আপোনালোকৰ ইনষ্টিটিউটৰ লাষ্ট ডেট ইনষ্টিটিউটৰ কাৰণে লাষ্ট ডেট হৈছে 27 তাৰিখ, আৰু আপোনালোকৰ সাবমিশন যেটো কনসলিড কৰিব হেতু আপোনালোকৰ হ'ব 27/10/2022। সো এইখিনি আপোনালোকৰ আছিলে এইটো ইনফৰমেশ্যন, আৰু এইটো ইনফৰমেশ্যন আপোনালোকৰ কাৰণে প্ৰভাইড কৰিছে ডিব্ৰুগড় বিশ্ববিদ্যালয়। হেতু কাৰণে আপোনালোকক আগবঢ়ালোঁ। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদি ভাল পালে তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে সাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা যেটো বেল আইকন হেতু প্ৰেছ কৰি ৰাখিব। সো আজিলৈ আপোনালোক এইখিনি কথা জনালোঁ। ধন্যবাদ।